আজি স্বাধীনতা দিবস। আজিৰ দিনটোত আইতাৰ মুখত স্বাধীনতাৰ বহু পৃষ্ঠা। গীতে মাতে জীপাল হল মাদাৰ বৃদ্ধাগৃহ। সমগ্ৰ দেশৰ লগতে মহানগৰীটো অতি উৎসাহ উদ্দীপনাৰে পালন কৰা গ'ল আজিৰ এই বিশেষ দিনটো। ব্যতিক্ৰম নহয় মাদাৰ্ছ অল্ড এজ হোম। মাদাৰ্ছ অল্ড এজ হোমতো দেখা পোৱা গ'ল এক সুন্দৰ পৰিৱেশ। আজি 72 সংখ্যক স্বাধীনতা দিৱস। স্বাধীনতা দিৱসৰ দিনটোত দেশজুৰি উখল মাখল পৰিৱেশ। ব্যতিক্ৰম নহয় মহানগৰী গুৱাহাটীও। বিশেষ দিনটোত মহানগৰীৰ মাদাৰ বৃদ্ধাগৃহত পতাকা উত্তোলন কৰি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰিলে আৱাসীসকলে। তাৰ মাজতেই অতীত স্মৰণ কৰিলে তেওঁলোকে, কৰিলে দেশ স্বাধীন হোৱাৰ সময়ৰ কথা। আমি এনেকুৱা সময়মতে লাইটটো জ্বলালে পুলিচে ৱাৰ্ণিং দিব, হয় খবৰদাৰ, এনেকুৱা দিনত আমি থাকি অহা। তাৰপিছত আমি যেতিয়া সঁচাকৈ স্বাধীন হ'লোঁ, সেইদিনা আমাৰ মনৰ ভাৱটো মই তোমাক এতিয়া বুজাই কোনো ৰকমেই ক'ব নোৱাৰোঁ। কেনেকুৱা আনন্দ লাগিছিলে আমাৰ, দেশ আমাৰ স্বাধীন হ'ল, আমাক মহাত্মা গান্ধীয়ে স্বাধীন কৰি দিলে, নেহৰুজীয়ে স্বাধীন কৰি দিলে, এইদৰে বুলি আমি কিমান যে আনন্দ কৰিছিলোঁ। গধূলি হ'লে চাকি বন্তি জ্বলাই আমি কি ফূৰ্তি কৰিছিলোঁ। মই সেই ফূৰ্তিটো যে তোমালোকক কৰি দেখুৱাব নোৱাৰোঁ। মই মোৰ ভাই এটা ভনী এজনী দেশৰ কামত কৰিছিলে। মাদাৰ বৃদ্ধাগৃহৰ পৰাই দেশবাসীক স্বাধীনতা দিৱসৰ উলগ যাচিলে ককা আইতাই, কৰিলে স্বাধীনতা আন্দোলনত জড়িত প্ৰতিগৰাকী অমৰ ব্যক্তি। আজি 72 মানে ইয়াৰ্চ হ'ল এই মানে স্বাধীনতা, কিন্তু তাৰ কাৰণে যিবোৰ মানুহ প্ৰতিদান দি পেলাই আনিলে, যেনেকৈ গান্ধীজী, জৱাহৰলাল নেহৰু, আজাদ, তারপরে রাজেন্দ্র প্রসাদ, তেখেতে আজি কোনো নাই, কিন্তু স্বাধীনতা আমি পালন করে আছো। গীতে মাতেও জীপাল হল মাদাৰ বৃদ্ধাগৃহ। আইতার মুখত শুনিবলৈ পোৱা গল দেশ প্রেমর কি। দিনজোৰা কাৰ্যসূচীৰে স্বাধীনতাৰ দিনটো উলহ মালহেৰে এইদৰে পাৰ কৰিলে ককা আইতাসকলে। মাদাৰ বৃদ্ধাবাসত দিনৰ ভাগত উপস্থিত হয় জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপ আৰু লাটুমণি। ককা আইতাক মিঠাই খোৱালে ভৃগু কাশ্যপে। ককা আইতাৰ লগত গীত নৃত্যৰে স্বাধীনতা দিৱস উদযাপন কৰিলে শিল্পী দুগৰাকীয়ে। কেমেৰা পাৰ্চন উজ্জ্বল দেউৰীৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।